নমস্কাৰ বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত স্কুল দেখা বা পুৰণা স্কুল দেখা আপুনি পঢ়ি অহা স্কুলখন যদি কেনেবাকৈ সপোনত দেখিছে বা আপুনি নতুন স্কুল যদি দেখিছে বা যিকোনো স্কুল যদি আপুনি সপোনত দেখিছে আপুনি যদি ষ্টুডেণ্ট নহয় তথাপিও যদি দেখিছে আপুনি যদি বৃদ্ধ হয় তথাপিও যদি স্কুল দেখিছে বা স্কুলত যদি পৰীক্ষা দিয়া দেখিছে বা স্কুলত কিতাপ পঢ়ি থকা দেখিছে বা লগৰ ল'ৰাৰ লগত ঘূৰি ফুৰা দেখিছে স্কুলত এনেকুৱা সপোন যদি দেখিছে তেতিয়াহ'লে এই কিহৰ সংকেত হয় বাৰু কাৰণ সপোন শাস্ত্ৰ অনুসৰি এনেকুৱা সপোনেও বহুতো আমাক সংকেত দিয়ে বা আহিবলগীয়া দিনকেইটাৰ বিষয়ে ইংগিত দিয়ে বা আপুনি কি চিন্তাতে কেনেধৰণে আছে তাৰো ই ইংগিত দিয়ে গতিকে সপোনত যদি কোনো ষ্টুডেণ্টে সপোনত নিজৰ পুৰণা স্কুলখন যদি দেখে বা সপোনত যদি তেওঁ স্কুলত পঢ়ি থকা দেখে তেতিয়াহ'লে বুজি উঠিব যে তেওঁ আগলৈ গৈ পেলাই যি পঢ়া শুনা যেনেধৰণে কৰি আছে সেই পঢ়া শুনাত তেওঁ আৰু ছাকচেছ হ'ব পাৰিব বা আৰু নজনা কথা তেওঁ জানিবলৈ পাৰিব বা যদিও তেওঁ আগ্ৰহী হয় নজনা কথা জানিবলৈ বা নিশিকা কথা শিকিবলৈ যদি আগ্ৰহী হয় আৰু তেনে সময় সময়ত যদি তেওঁ সপোনত যদি কেনেবাকৈ স্কুলত দেখে নিজৰ স্কুলত যদি পঢ়ি থকা দেখে তেতিয়াহ'লে তেওঁ আগলৈ গৈ পেলাই যে আৰু বহুত নজনা কথা শিকি তেওঁ সফলতা অৰ্জন কৰিব পাৰিব তাৰে এটা সংকেত দিছে যে ই আপুনি স্কুলৰ স্কুলত যোৱা বা স্কুলৰ ড্ৰেছত যদি স্কুলত পঢ়ি থকা বা পৰীক্ষা দিয়া দেখে তেতিয়াহ'লে এইটো এই সপোনে ইয়াকে ইংগিত দিয়ে যে আপুনি যি পঢ়ি যেনেধৰণে পঢ়িছে সেইটো সঠিক প্ৰক্ৰিয়াৰে পঢ়ি আছে আৰু সেই যেনেধৰণে পঢ়িছে সেই সময়ত যদি আৰু অলপ জোৰ দিলে সফলতা অৰ্জন কৰিব পাৰিব বা আপোনালোকৰ এক্সামত সেই এক্সামত যি আপুনি যেনেধৰণে আশা কৰিছিলে তেনেধৰণে আপুনি সফলতা অৰ্জন কৰিব পাৰিব আৰু যদি কোনো নপঢ়া নুশুনা ব্যক্তিয়ে যদি সপোনত স্কুল কলেজ যোৱা দেখে তেতিয়াহ'লে বুজিব দে তেওঁ নজনা কথা কিছুমান জানিবলৈ পাৰিব কাৰোবাৰ পৰা শিকিব পাব আগলৈ গৈ পেলাই বা নিশিকা কথা তেওঁ শিকিবলৈ পাব বা নজনা কথা তেওঁ জানিবলৈ পাৰি পাৰিব ইয়েহে ই সংকেত দিছে গতিকে যদি আপুনি স্কুলত যদি আপুনি আগতে পঢ়ি আহিছে আৰু স্কুলখনত যদি আপুনি আকৌ পঢ়া দেখিছে তেতিয়াহ'লে গম পাব যে আপোনাৰ স্মৃতি কিছুমানে ধৰি ৰাখিছে বা পুৰণা কথা আপোনাৰ মনত খুব বেছিকৈ থাকিবলৈ ধৰে সেয়েহে সেইবোৰ কথা বাদ দি আপুনি আগলৈ আগৰ চিন্তা কৰিবলৈ হ'ল সেয়ে সংকেত দিছে যে সপোনাস্ত্ৰ অনুসৰি ব্যক্তিক বহুত দিনৰ আগত কিছুমান সংকেত দিয়ে যে আহিবলগীয়া দিনকেইটা আপোনালোকৰ কেনেকুৱা যাব বা কেনেধৰণে হ'ব গতিকে যদি এই সংকেতবোৰ আমি যদি ভালদৰে আয়ত্ব কৰোঁ বা ভালদৰে যদি চিন্তা কৰোঁ তেতিয়াহ'লে বুজিম যে নিজৰ লগত কেনেধৰণে আমাৰ এই সংকেতবোৰ মিলি গৈছে আৰু যদি খুব যদি আপুনি ভবা চিন্তাৰ ফলত যদি পঢ়া শুনা কথা এনে অনতে ভাবি থকাৰ ফলত যদি স্কুল কলেজ দেখি যায় তেতিয়াহ'লে এই সপোনৰ কিন্তু কোনো অৰ্থ নাই যদি কোনো চিন্তা চৰ্চা নকৰাকে আৰু গভীৰ নিন্দাতাত যদি আপুনি সপোনত যদি একজাম দিয়া দেখিছে খুব ভালদৰে দিয়া দেখিছে তেতিয়াহ'লে বুজিব যে আপোনালোকে আহিবলগীয়া যিকোনো কৰ্মত বা যিকোনো একজামৰ হওক লাগিলে যিকোনো কৰ্মত আপুনি ছাকচেছ হ'বলৈ পাৰিব আপুনি আগতীয়াকৈ সাজু হৈ আছে ইয়াৰে ই সংকেত দিছে গতিকে এনেকুৱা বহুতো কথা আছে বহুতো সংকেত আছে বা বহুতো সপোন আছে বা বহুতো সপোনৰ কিছুমান সপোনৰ অৰ্থ বেয়া বা কিছুমান সপোনৰ অৰ্থ ভাল আৰু যিবোৰ সপোন আমি কোনো চিন্তা চৰ্চা নকৰাকৈ গভীৰ নিন্দাত দেখোঁ সেনেকুৱা সপোনৰ অৰ্থ কিন্তু যি আহিবলগীয়া দিনকেইটাৰ ভিতৰত অতি সোনকালে প্ৰভাৱ পৰা দেখা যায় আৰু যোনবোৰ সপোন আমি মানসিক চাপৰ ফলত দেখোঁ দিনটোৰ চিন্তাৰ ফলত যদি একেখিনি সপোনেই দেখোঁ তেতিয়াহ'লে বুজিব যে ইয়াৰ কোনো অৰ্থ নাই এয়া এয়া মাত্ৰ মানসিক চাপৰ ফলত দেখাই সপোন গতিকে কি অৱস্থাত কেনেধৰণে সপোন দেখিছে আপোনালোকে মোক জনাব পাৰে মই সেই কমেণ্টটোৰ উত্তৰ দিবলৈ চেষ্টা কৰিম আজিলৈ ইমানে আছিলে ধন্যবাদ